দিশপুৰৰ পৰা হঠাৎ অন্তৰ্ধান তুলিৰাম ৰঘা কত গল মুখ্যমন্ত্ৰীৰ চাটোৰ দৰে থকা তুলিৰাম ৰঘা হয় দুদিন পূৰ্বলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সোঁকাষে বাওঁকাষে আছিল এইগৰাকী কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া তুলিৰাম ৰঘা দিল্লী দিশপুৰত সঘনে মুখ্যমন্ত্ৰীৰ সৈতে একেলগে দেখা গৈছিল তুলিৰাম ৰঘাক কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সকলো কাম কাজ পাহৰি তুলিৰাম ৰঘাক ব্যস্ত আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে পিছে স্বায়ত্তশাসিত পৰিষদৰ মূল দায়িত্ব থাকিও পৰিষদৰ কাম কাজলৈ পিঠি দিয়া মুখ্য কাৰ্যবাহী বিষয়া তুলিৰাম ৰঘাকলৈ দিশপুৰৰ কঠোৰ নিৰ্দেশ দিশপুৰ নহয় নিজ স্বায়ত্তশাসিত পৰিষদৰ দায়িত্ব পালন কৰক দিশপুৰৰ পৰিৱৰ্তে কাৰ্বি আংলং বাসীৰ সৈতে থকাৰ আহ্বান মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশৰ পিছতে হঠাৎ দিশপুৰৰ পৰা অন্তৰ্ধান তুলিৰাম ৰঘা উল্লেখ্য যে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদত মুখ্য কাৰ্যবাহী বিষয়া তুলিৰাম ৰঘাকৰ নেতৃত্বত অবাধ দুৰ্নীতি অনিয়ম চিণ্ডিকেট চলি থকাৰ অভিযোগ উত্থাপিত হৈছে এনে কেতবোৰ বিষয় যাতে দিশপুৰৰ কাণত নপৰে তাৰ বাবেই মুখ্যমন্ত্ৰীৰে তৈল মৰ্দনত ব্যস্ত এইগৰাকী মুখ্য কাৰ্যবাহী বিষয়া তুলিৰাম পিছে দীৰ্ঘদিনে চলাই অহা এনে তৈল মৰ্দন অৱশেষত চকুত পৰিছে মুখ্যমন্ত্ৰীৰ যাৰ বাবে তুলিৰামক দিশপুৰ এৰাৰ কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশৰ পিছতে এতিয়া হঠাৎ অন্তৰ্ধান তুলিৰাম ৰঘা সেয়ে এতিয়া হয়তো স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া তুলিৰামক পূৰ্বৰ দৰে দেখা পোৱা নাযাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাষত কিন্তু এতিয়া এটা প্ৰশ্ন হৈছে এগৰাকী মুখ্য কাৰ্যবাহী বিষয়াই কিমান দায়িত্ব সহকাৰে কৰিছে নিজৰ কাম যাৰ বাবে বিষয়াগৰাকীৰ দায়িত্বৰ বিষয়ে সকীয়াই দিবলগীয়া হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট